Hello guys, নমস্কাৰ সকলোকে Rainyday vlog চালে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো আশা কৰো সকলো ভালে আছে আজি vlogটো আৰম্ভ কৰিছো আজি নো কি কৰিলে আপোনালোকক দেখুৱাম তো চাই থাকক এয়া ৰাতিপুৱা খাবলৈ লৈছো পুৰি আৰু লগতে আছিলে মিক্স আলুৰ সবজি তো খাই বই এফালে এটা মোৰ পাৰ্সেল আহিলে সব বলক পাৰ্সেলটো আনবক্সিং কৰো আৰু আপোনালোকক দেখুৱাই দিও ইয়া দেখিছেনে কি ধুনিয়া বস্তু এটা জানেনে গৰমৰ দিনত ইউজ কৰিব পাৰা মানে ফেন এখন অৰ্ডাৰ দিছিলো কম্বো পেক আছিলে দুখন ফেন একেলগে আহিছে তো তাকে আপোনালোকক বলো দেখুৱাই দিও ফেনখন ভাল হয় নে নহয় কিন্তু ফেনখন কিন্তু বহুত ভাল আৰু 2 বছৰ কাৰণে ওয়াৰেন্টিও দিছে সো ৰব এটু পেকেটটো একেটাই বস্তু আছে সো সেইকাৰণে ইমান নেদেখো আৰু ইনি জাস্ট ওপৰৰ পৰা দেখুৱাই দিছো দুখন ফেন একেলগে আহিছে কম্বো পেক আছিলে এইকেখন কিন্তু মই অৰ্ডাৰ দিছিলো ফ্লিপকাৰ্টৰ পৰা একদম কম প্ৰাইজতে পালো বস্তুটো আৰু ভালো আছিল সো এতিয়া মানুহজনক লগাই দিব কৈছো ফেন কেখন ধুনিয়াকৈ ফিটিং কৰি আছে আৰু তেওঁৰ পৰা ফিটিং কৰিবলৈ লাগি গৈছে এইখিনি প্ৰথমতে নট খিনি ফিটিং কৰি লৈছে ফেনখন অকমান ষ্টাইলিশ বৰ ধুনিয়া ফেনখন দেখিবৰ কাৰণে আৰু এইফালে এতিয়া ইয়াতে তার কেডাল লগাই লৈছে আৰু যি সকলে ফেন লগাব নাজানে নিজে ঘৰতে তেওঁলোকে আমাৰ এও লগাই দিয়াখিনি চাই পেলাই লগাব পাৰে দেই একদম সহজ উপায়ে লগাব পাৰি ময়ো নাজানিছিলো এনেকৈ যে লগাব পাৰি এফালে প্ৰথমতে ৰঙা তাঁৰডাল প্ৰথমতে এফালে লয়াতে লগাই দিছে ধুনীয়াকৈ আৰু তাৰ পিছত টাইট কৰি দিছে আৰু তাৰ পিছত একদম তলত ইয়েলোডাল লগাই দিছে ধুনীয়াকৈ আৰু এনেকৈ ফিটিং কৰি দিছে আৰু তাৰ মাজতে আপোনালোকক কৈ দিও যে ৰেড কালাৰডাল ফেস বুলি কয় আৰু ইয়েলো কালাৰডাল নিউট্ৰেল হয় তো ফেসডাল প্ৰথমতে ওপৰত লগাই ললে আৰু নিউট্ৰেলডাল তলতে লগাই দিলে তাকে আপোনালোকক অকনমান দেখুৱাই দিছো আপোনালোকে চাই থাকক আৰু তাৰ পিছত এতিয়া এইফালে এই লাঠিডালত ধুনীয়াকৈ ইয়াত তাঁৰডাল ভৰাই দিলে আৰু এইফালে নটটো ধুনীয়াকৈ লগাই দিছে যাতে টাইট হৈ থাকে নহলে মানে হৰি যোৱাৰ চান্স থাকে ন আৰু এই নটটো মানে হৰি যাতে নপৰে তাৰ কাৰণেও এটা এনেকুৱা এটা থাকে তাঁৰ টাইপৰ তো এইটো বস্তু লগাই দিলে মানে নটটো কেতিয়াও মানে হলকি নাহে তো সেই কাৰণে এনেকৈ লগাই দিছে আপোনালোকেও এইটো কথা মনত থব যাতে লগাই দিব তেতিয়া মানে কি হয় ফেনখন ঘূৰি থাকে ন কেতিয়াও নটটো খোলা চান্স নাথাকে তেওঁ মানে জানে না একদম হাঁহি আছে মই তাকে ভাবিছো কেলেবা হাঁহিছে সেইকাৰণে কি হল বুলি সুধিছো তাৰ মানে কি হৈছিলে তেওঁ সেই ফেনৰ প্লেট গিখন উল্টাকে লগাই আছিল তো তাকে তেওঁ নিজে হাঁহি আছে লগাই মেলি তাৰ পিছত আকৌ খুলি মেলি ধুনীয়াকৈ আকৌ নট গিটা লগাইছে আৰু এইফালে এতিয়া আমাৰ গুটেকেখন লগা হৈ গল ধুনীয়াকৈ আৰু এতিয়া ওপৰত লগাবগে লাগিব আৰু এইফালে আমাৰ ফেনখন ধুনীয়াকৈ ফিটিং কৰা হৈ গল দেখিবলৈ ধুনীয়া লাগিছে হয়নে আৰু এতিয়া চলাইও চালো কি ধুনীয়া স্পিডকে মানে ফেনখন ঘূৰিছে আৰু বহুত ভাল আছিলে ফেন কেখন আৰু এইফালে এতিয়া ফেন কেখন ধুনীয়াকৈ লগাই মেলি ভাত বনালো এইফালে পচলা আৰু আলু লগত বনাইছো আৰু এইফালে সালাড আছিলে আৰু লগতে বনাইছিলো ঘৰৰে জাতিলাওৰ লগত দালি তো এতিয়া ভাতকেইটা ধুনীয়াকৈ খাই বই লওঁ খাই বই ললো তাৰ পিছত এইফালে মানুহজনে কাম কৰিছে তো তাকে ওচৰতে অলপ বহি দিছো মই আৰু এতিয়া ওলাই গৈছো ইভিনিংত অকনমান ফুৰিবলে বুলি বৰষুণো দি আছে কি ধুনীয়া লাগিছে বতৰটো মানে বৰষুণৰ বতৰত
ফ্ৰাইড ৰাইচ লগতে চিকেন এক পিছো ধুনীয়াকৈ দিছে আমাৰ খাইছে জ্বলা হয় নেকি এইটো নহয় ঠাণ্ডা বতৰ ঠাণ্ডা ঠাণ্ডা লাগি গৈছিলে খালোঁ বলোঁ আৰু তাৰপিছত আমি ৰুমলৈ বুলি গুচি আহিলোঁ আৰু আজি হৈছে নেক্সট মৰ্ণিং যিহেতু কালি আৰু ভিডিঅ'টো এণ্ডিং কৰিব নোৱাৰিলোঁ এতিয়া ওলাই গৈছোঁ মই দোকানলৈ বুলি যিহেতু মই চুলিখিনি ধুম বুলি ভাবিছোঁ হেড এণ্ড শ্ব'ল্ডাৰ চেম্পুটো দিয়া না কোনটো কালাৰ অৰেঞ্জ কালাৰটো কেইটা পেকেটত কেইটকা 2 টকা এই হেৰি 20 টকা দি দিয়া প্ৰব্লেম নাই আছে কাম কৰি আছে সেইকাৰণে মই আহিলোঁ আৰু এইফালে চেম্পু লৈ ল'লোঁ এই চেম্পুটো লগালে হেনো চুলিত উফি নহয় চ' আজি ভিডিঅ'টো ইমানতে সামৰি দিছোঁ ভিডিঅ'টো ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব Thank you for watching and subscribe my channel.